তাৰোপৰি এই জেগু জেংবিহুত নাচত মুগ্ধ হৈ আমাৰ উদযাপন সমিতিৰ সভাপতি শ্ৰীযুত ৰঞ্জিত হাজৰিকাদেৱে এটি শকত ধনৰ টোপোলা আগবঢ়াইছে আমি ৰঞ্জিত হাজৰিকাদেৱক মঞ্চলৈ আহিবলৈ অনুৰোধ জনাইছোঁ এয়া মঞ্চত ৰঞ্জিত হাজৰিকাদেৱ আমাৰ উদযাপন সমিতিৰ সভাপতি তেখেতে জেং বিহু দলৰ নাচত মুগ্ধ হৈ এটি শকত ধনৰ টপলা আগবঢ়াইছে ধন্যবাদ সঁচাকৈ আমাৰ মহিলা নৱমিলনপুৰ উন্নয়ন সমিতিৰ মহিলাসকল সকলোতে সকলোতে আগৰণুৱা আজি আপ্লুত হৈছোঁ তেখেতসকলৰ জেং বিহুত আৰু আছে কিবা কিবি প্ৰ প্ৰগ্ৰেম আমাৰ মহিলাসকলৰ আৰু আমি তেনেকৈ উৎসাহিত কৰি যাম আজি মই সভাপতি হিচাপে তেখেতসকলক এশ এক হেজাৰ টকা মুগ্ধ হৈ পেলাই এক হেজাৰ টকা অনুদান দিছোঁ কাৰণ আমাৰ মহিলা নহ'লে আমাৰ নৱমিলনপুৰ উন্নয়ন সমিতি মহিলা নহ'লে আমাৰ আজি বিহু নহয় প্ৰতিটো বিহুতে তেখেতসকলৰ অৰিহণা বহুত এটা দুটা নহয় সকলো ক্ষেত্ৰতে তেখেতসকল আগৰণুৱা মহিলা নহ'লে আমি নহয় পুৰুষ একো কৰিব নোৱাৰোঁ গতিকে তেখেতসকলক শ্ৰদ্ধা নিব দিছোঁ আৰু এক হেজাৰ টকাত মই সোতৰ বৰ্ষৰ বিহু কমিটিৰ সভাপতি হিচাপে তেখেতসকলক মই এক হেজাৰ টকাৰে সন্তুষ্ট হৈ পেলাই এক হেজাৰ অৰিহণা দিছোঁ ধন্যবাদ ধন্যবাদ হাজৰিকাদেৱ হাজৰিকাদেৱক কিছু সময় আমি মঞ্চতে থাকিবলৈ অনুৰোধ জনাইছোঁ ৰাজলক্ষ্মী মহিলা সমিতিলৈ আমি ধন্যবাদ জনাইছোঁ আৰু আমাৰ মাজত আহি উপস্থিত হৈছে আমাৰ এই দুৰ্যোগৰ সময়ত আমাৰ কৰ্ণধাৰ সমিতি নেতৃত্ব দিয়া শ্ৰীযুত ঘনকান্ত দাসদেৱ আৰু তেখেতক আমি এখন গামোচাৰে সম্বৰ্ধনা জনাব বিচাৰিছোঁ আৰু তেখেতক মঞ্চলৈ আদৰি নিব আমাৰ আন এগৰাকী সদস্য শ্ৰী সুনন্দ দাসে সেয়া মঞ্চত শ্ৰী ঘনকান্ত দাস আমি বিহু উদযাপন সমিতিৰ তৰফৰ পৰা ধন্যবাদ জ্ঞাপন কৰিছোঁ অনাগত দিনত আমাৰ মাটিখিনি সংৰক্ষণৰ ক্ষেত্ৰত তেখেতে আজিও আমাৰ লগত চৰকাৰৰ লগত আলোচনা মৰ্মে যিখিনি কৰিছে আমি সকলোৱে জ্ঞাত অনাগত দিনৰো তেখেতৰ বহুমূলীয়া যিখিনি পদক্ষেপ সেইখিনি আশা কৰিছোঁ কাৰণ আমি খিলঞ্জীয়া লোক আমি ইয়াতে থাকিবই লাগিব মাটি ম্যাদীকৰণৰ ক্ষেত্ৰত তেখেতে অশেষ ভূমিকা গ্ৰহণ কৰিছে আমি বৃহত্তৰ মেগজিন সোতৰ বস বিহু উদযাপন কমিটিৰ তৰফৰ পৰা তেখেত তেখেতক এখন গামোচাৰে সম্বৰ্ধনা জনাব বিচাৰিছোঁ গতিকে মই নিজেই এই গামোচাখন তেখেতক দিব বিচাৰিছোঁ আৰু তেখেতৰ অহা সুধীয়া অনাগত দিনৰ আমাৰ ম্যাদীকৰণৰ ক্ষেত্ৰত তেখেতে অশেষ ভূমিকা গ্ৰহণ কৰিব বুলি আশা ৰাখিছোঁ ধন্যবাদ ধন্যবাদ তেখেতক দুআষাৰ বক্তব্য ৰাখিবৰ বাবে মই অনুৰোধ জনাইছোঁ অ দেহি অ শিলাকুৰ পাৰতে অথোলে গোম গোমছে ঐ বিহু বিহু সমিতিয়ে ঐ বিহুখন পাতি চে ঐ আমি যোগ দিওঁ লগেয় নৱমিলনপুৰ উন্নয়ন সমিতি সহযোগত উদয় ওচৰে পাঁজৰে আৰু ৰাইজ আছে এই বিহুখন পাতিছে যোৱাবাৰো পাতিছিল আমি আহিছিলোঁ বৰষুণে খেদিলে এইবাৰ পাতিছে আমাক আমন্ত্ৰণ জনালে আমি আজি আহি আপোনালোকৰ যিটো মৰম চেনেহ পালোঁ ইয়ালৈ উঠাই আনিলে এইটো সঁচাকৈ আনন্দিত হৈছোঁ আৰু আমাৰ সভাপতি মহোদয়ে কৈছে যে শিল সাকুবাসীৰ কাৰণে মই লাগি আছোঁ বুলি কৈছে কিন্তু নহয় ইয়াতে আপোনাৰ তেখেতসকলৰ সহযোগিতা আছে আমাৰ ইয়াৰ উন্নয়ন সমিতিৰ সভাপতি তপন কাকতি সম্পাদক লুইত হাজৰিকা প্ৰমুখ্য কৰি এইসকল এখেতসকল সকলো আছে সকলো ৰাইজ আছে আৰু সেই ৰাইজৰ যিটো আমাৰ লগত সহযোগিতা এই সহযোগিতাত চৰকাৰ লাহে লাহে নমনীয় হৈছে আৰু আমাৰ এই যিটো এটা কৈ আছিলে মানুহৰ মাজত ভয় সোমাই আছিলে যে গোটেই শিল কাকো খালী কৰি দিব সেই ভয়টো নাইকিয়া হৈছে আমি সিদিনা জয়ন্ত মল্ল বৰুৱাদেৱৰ লগত আলোচনা কৰি অহাৰ পাছত আমি অলপমান নিশ্চিত হৈছোঁ আৰু আমাৰ এতিয়া এটাই কথা যে তেখেতসকলে যিখিনি মানুহ বাস কৰি আছে সীমা যিহেতু নিৰ্ধাৰণ হৈ গ'ল এই মানুহখিনি শংকা দূৰ কৰি এই দাগটো কৰ্তন কৰি দিব লাগে আৰু আমাৰ যিসকল উচ্ছেদিত লোক আছিল তেওঁলোকক ক'ৰবাত যদি চৰকাৰে কিবা অকণমান ব্যৱস্থা কৰি সংস্থাপন কৰি দিব পাৰে সেইটো আমি দাবী জনাই আহিছোঁ আৰু ক্ষতিপূৰণটো ইতিমধ্যে পাইছে আৰু যিসকলে বাকী আছে তেওঁলোক প্ৰতিজনেই পাব ইয়াত উচ্ছেদিত যাৰ ঘৰ ভাঙিছে আজিলৈকে ক্ষতিপূৰণৰ পইচা পোৱা নাই তেওঁলোক সকলোৱে পইচা পাব আৰু নোপোৱালৈকে আমি চেষ্টা এৰি দিয়া নাই আৰু নিদিওঁ আৰু আপোনালোকৰ ইয়াত মই আজি আহি খুব ভাল পালোঁ যে আমাৰ মানুহখিনিয়ে সুন্দৰভাৱে এই বিহুভাগ উদযাপন কৰিছে আৰু ইয়াত আমাৰ এই সমিতিৰ মহিলাসকলে সুন্দৰ জেং বিহু প্ৰদৰ্শন কৰিলে গতিকে যোৱাবাৰ মই দেখিছিলোঁ ইয়াত পেণ্ডেলটো একেবাৰে থৰক বৰক আছিল মানে ক্ষীণ আছিল এইবাৰ দেখিছোঁ ভাল হৈছে তাৰমানে উন্নত হৈছে যোৱাবাৰ অৱশ্যে মানুহৰ মনবিলাক ভাল নাছিলে এইবাৰ অকণমান ভাল হৈছে আমি আশা ৰাখিছোঁ অনাগত দিনত আৰু ভাল হ'ব গতিকে শেষত আপোনালোক সকলোলৈকে এই বিহু সমিতিক সহযোগিতা কৰাৰ কাৰণে মই ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু দূৰ ভৱিষ্যতে এই বিহুখন যাতে অসমৰ বিভিন্ন বিহু মঞ্চৰ দৰে এখন লেখত ল'বলগীয়া বিহু মঞ্চ হয় তাৰে কামনা কৰিলোঁ মই ইয়াতে গান গাম বুলিও কৈছিলোঁ কিন্তু ইয়াত বাদ্যযন্ত্ৰ নাই সেইকাৰণে গোৱাত অলপ অসুবিধা হ'ব আৰু এটা ফাঁকি গাবলৈ মানে হেৰি গানবিলাক মুখস্থ নাথাকে ঠিক আছে ধন্যবাদ বাৰু মই অকণমান এফাঁকিমান গাই দিছোঁ বিহু আপোনালোকে নাচিব এতোলা সোণেৰে মীনা কৰাই কৰাই আঙুঠি মই গঢ়াই দিম আমাকনো ভাল পাবানে এ তোলা সোণেৰে মীনা কৰাই কৰাই আঙুঠি মই গঢ়াই দিম মৰম তুমি দিবানে এই আমাৰ লগত যাবানে এই আমাৰ লগত নাচিবানে তো মই নাজান তোমাৰনোমান ধুনীয়া তোমাৰনোমান শুৱনি নাই তাৰপিছত এই নীলা নীলা চৰাই উৰি উৰি যোৱা নাই এই নীলা নীলা চৰাই ডালত পৰি কন্দা নাই এই নীলা নীলা চৰাই উৰি উৰি পৰা নাই এই নীলা নীলা চৰাই ডালত পৰি কন্দা নাই মানে মনত নাই সেইকাৰণে গাবলৈ ঠান লাগিছে প্ৰিপ্ৰেশ্যনো নাই হ'ব কেতিয়াবা গাম বাৰু ধন্যবাদ ঘনকান্ত দাসদেৱলৈ আমাৰ বিহু কমিটিৰ তৰফৰ পৰা অশেষ অশেষ ধন্যবাদ তেখেতে বহুমূলীয়া কথা ক'লে আমি বিহু নৱমিলনপুৰ উন্নয়ন সমিতিৰ তৰফৰ পৰা সদায় পাতিম প্ৰতিবছৰে পাতিম আমাৰ ন নৱপ্ৰজন্মক আমি সুবিধা দিম এইটো আমাৰ অংগীকাৰ গতিকে সকলো ৰাইজৰ সহায় সহযোগিতা কামনা কৰিছোঁ ইয়াৰ পিছত বহুত আমাৰ আমন্ত্ৰিত অতিথি আছে আপোনালোকে কেৱল মঞ্চত উপস্থিত হৈ বিহু উপভোগ কৰক ধন্যবাদ ৰঞ্জিত হাজৰিকাদেৱলৈ অশেষ ধন্যবাদ জ্ঞাপন কৰিলোঁ আমাক উৎসাহিত কৰাৰ বাবে ধন্যবাদ অশেষ ধন্যবাদ কীৰ্তি কাকতি ইমান সুন্দৰ ইমান সুন্দৰ তেওঁক পুৰস্কৃত কৰিব বিচাৰিছে ভাল লাগিছে কাৰণ আমাৰ শাৰীৰিক অনুশীলনে আমাৰ বিভিন্ন ৰোগৰ নিৰাময় কৰি কৰিব গতিকে আমি সদায় সকলোৱে এনেকুৱা অনুশীলন এনেকুৱা শাৰীৰিক হেৰি কৰিব লাগে ময়ো পাঁচশ টকা তেওঁক দিছোঁ ইমান সৰু ছোৱালী ইমান ধুনীয়া এটা তেওঁ আমাক সকলোকে দেখা দেখুৱালে যে এনেকৈ সদায় যদি আমি প্ৰেক্টিচ কৰোঁ নিশ্চয় আমাৰ বিভিন্ন ৰোগ নিৰাময় হ'ব মই পাঁচশ টকা দিছোঁ তেওঁক পাঁচশ টকাৰে তেওঁক অনুপ্ৰাণিত কৰিব আৰু বিচাৰিছোঁ আগলৈ ভাল পাৰফৰ্ম কৰক আমাৰ স্থানীয় এনেকুৱা সৰু সৰু ল'ৰা ছোৱালীক আমি এই প্লেটফৰ্মটো দিব বিচাৰিছোঁ সৰু সৰু ল'ৰা ছোৱালীবিলাকক সকলোৱে আহক আৰু এনেকুৱাকৈ বিভিন্ন আধুনিক নৃত্যই হওক শাৰীৰিক অনুশীলনেই হওক যিকোনো তেওঁলোকে পৰিৱেশন কৰক গতিকে আমাৰ বিহু এইটোৱে এটা উল্লেখনীয় অনু আমি সকলোকে পাৰফৰ্ম কৰিব দিওঁ আমাৰ স্থানীয় ল'ৰা ছোৱালীখিনিক আমি আগবঢ়াই নিব বিচাৰিছোঁ গতিকে আমাৰ স্থানীয় এজনী ছোৱালী সৰু ছোৱালী যিখিনি কৰিছে আমি তেওঁক ধন্যবাদ জ্ঞাপন কৰিছোঁ ধন্যবাদ লগতে বীণা বৰা আমাৰ বিশ্ব হাজৰিকা মামুৰ মাতৃ তেওঁ পাঁচশ টকা এটা দিব বিচাৰিছে গতিকে পাঁচশ টকা দিবৰ বাবে দিবৰ বাবে এয়া বিশ্ব হাজৰিকা গৈছে ভাল অনুশীলন সকলোৱে আপোনালোকে নিশ্চয় আমাৰ নৱমিলনপুৰৰ প্ৰতি সদায় অনুৰাগী ইয়াত আমাৰ তেখেতৰ মাটিও আছিল আছে এতিয়া তেওঁ সুদক্ষ আৰক্ষী বিষয়া কল্পনা দেৱী কল্পনা দেৱীক এখন এই ফুলাম গামোচাৰে আমি মঞ্চত সম্ভাষণ জনাব খুজিছোঁ সম্ভাষণ জনাব আমাৰ উদযাপন সমিতিৰ মাননীয় সভাপতি শ্ৰীযুত রঞ্জিত হাজরীক আরক্ষীর থকা থাকা সাংস্কৃতিক মন সেয়া কঢ়িয়াই লৈ ফুৰে কল্পনা দেৱীয়ে আমি দিছপুৰ থানাত পাইছিলোঁ পাইছিল থানাত বহুদিন ধৰি কাম কৰিছিল দিছপুৰ থানা হিলাই দিছিল আহি আহি আজি ডি এছ পি হল তেখেত উপ আৰক্ষী অধীক্ষক এই উপ আৰক্ষী অধীক্ষক কল্পনা দেৱী আমাৰ অনুৰাগী তেখেতক এখন ফুলাং গামোচাৰে আদৰিছে আৰক্ষী বিষয়া সুদক্ষ আৰক্ষী বিষয়া তথা আমাৰ নৱমিলনপুৰ উদযাপন সমিতিৰ সভাপতি শ্ৰীযু ৰঞ্জিত হাজৰিকাদেৱে তেখেতক দুআষাৰ বক্তব্য চমুকৈ দুআষাৰ বক্তব্য ৰাখিবলৈ মই অনুৰোধ জনাইছোঁ নমস্কাৰ মোৰ অতিকৈ মৰমৰ নৱমিলনপুৰবাসী মই ইয়াত এনেকৈ থিয় হ'বলৈ পাই আপোনালোকৰ লগত আপোনালোকৰ কাষত থাকিবলৈ পাই নিজকে গৌৰৱবোধ কৰিছোঁ মোৰ খুবেই ভাল লাগে মোৰ বহুত মৰমৰ এই ঠাই সদায় যেন এনেকৈ থাকিবলৈ পাওঁ বিহুৰ বিষয়ে বিশেষ কাক ক'ম ৰাতিপুৱাৰ পৰা তেওঁলোকে বিহুৰ বিষয়ে বিহুৰ কাৰণেই কৰি আছে মই ৰাতিপুৱাৰ পৰা ডিউটি কৰিলোঁ ৰাতিপুৱা সাত বজাৰ পৰা ডিউটি কৰিলোঁ যেনে তেনে শেষ কৰি আজি উপস্থিত হৈছোঁহি এইখিনি সময় মই আৰু বিশেষ নকওঁ খালী এটিমাত্ৰ কলি গাই দিওঁ ওলালে নমস্কাৰ ধন্যবাদ সকলোকে ধন্যবাদ জনালে ভাল লাগিল খুব ভাল লাগিল যিহেতুকে মই পুলিচৰ কৰ্তব্যত বৰ্তমান স্থিত হৈ আছোঁ গতিকে আমাৰ বাইদেউক মই এটা জাপিৰে সম্বৰ্ধনা জনাব বিচাৰিছোঁ ইমান বহুমূলীয়া কৰ্তব্য কৰাৰ পিছত আমাৰ মাজত আহি উপস্থিত হৈছেহি গতিকে এটা জাপিৰে মই সম্বন্ধনা জীৱন জনোৱাব বিচাৰিছোঁ বাইদেউ ধন্যবাদ ৰাইজৰ পৰা জোৰ চাতী ধন্যবাদ জনাইছোঁ আমি কল্পনা দিবলৈ আমি এয়া মঞ্চত আমাৰ যথেষ্ট আৰ্থিকভাৱে সহায় কৰা আমাৰ স্থানীয় আমাৰ বাসিন্দা তথা উদ্যোগপতি সমাজসেৱক শ্ৰীৰাতুল কলিতা আৰু তেওঁক আমি এখন থুলাম গামোচাৰে সম্বৰ্ধনা জনাব খুজিছোঁ আৰু সম্বৰ্ধনা জনাব আমাৰ লিখন বুঢ়াগোহাঁই ধন্যবাদ আমি আগলৈও ৰাতুল কলিতাৰ পৰা এই তেনেদৰে সহায় সহযোগ আৰু মৰম পাম বুলি আশা কৰি ৰাখিলোঁ এয়া মঞ্চত মহোহো লগত সৌৰভ কওঁ ভূঞে পেলি লৈ আনো লৈ আনো লাগিছে বাপেৰক নিক তুম পানী চাকৰি নকৰো নকৰো খেতিতে ধৰো নিকি বছৰে আগত গুলিয়ে বিনা দেৱসৰ বতৰা দিলে মাই দূৰ গৰু মাই ততে নাই তিয়াই ততে নাই তিয়োৰে বেজাৰক টোপনি নধৰে উৰে গুণি

জমে শুনি আমাক শুনা পায় মই লাহৰিক দে Happy for it, the